নমস্কাৰ বন্ধুসকল, এটা নতুন ভিডিঅ'লৈ আকৌ ভেটিছোঁ। আজি ভিডিঅ'ৰ জৰিয়তে আপোনালোকে ইউটিউব চেনেল এটা কেনেকৈ ক্ৰিয়েট কৰিব পাৰে, হয় আপোনালোকে কেনেকৈ খুলিব পাৰে, কেনেকৈ ভিডিঅ' আপলোড কৰিব পাৰে, সেই বিষয়ে জানিব পাৰিব। তো বলক ভিডিঅ'টো আগবাঢ়ি যাওঁ। আহক বন্ধুসকল, ইউটিউব চেনেল এটা খুলিবৰ কাৰণে ফাৰ্ষ্ট অফ ফাৰ্ষ্ট আপোনালোকে এটা জিমেইল আই ডি লাগে, হয় জিমেইল আই ডি। বহুতে জিমেইল আই ডি বনাব নাজানে, তো জিমেইল আই ডি কেনেকৈ বনায় সেই বিষয়েও জানিব পাৰিব। তাৰপিছত জিমেইলটো বনোৱাৰ পিছত কেনেকৈ একাউণ্ট ক্ৰিয়েট কৰিব লাগে সেই বিষয়েও জানিব পাৰিব। মই ছাইডত আপোনালোকক কেনেকৈ প্ৰচেছ কৰিব লাগে সকলো মই দেখাই দেখাই যাম। আপোনালোকে সেইমতে কৰিলেই আপোনালোকৰ একাউণ্ট হৈ যাব। আপোনালোকে এটা আপোনালোকে ছেটিংছত যাব লাগিব, হয় ফাৰ্ষ্টতে ছেটিংছত যাব। যোৱাৰ পিছত চাব আপোনালোকৰ গুগল বুলি থাকিব, যিকোনো মোবাইলে নহওক চব মোবাইলে গুগল থাকিব, তাত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে যোনটো আপোনালোকে যদি অলৰেডি খোলা আছে জিমেইল আই ডি, তেনেহ'লে আপোনাৰ জিমেইল আই ডিটো খোলা যাব। যদি নাথাকে তেনেহ'লে জিমেইলটো আপোনালোকে নাম চাম লিখি ল'ব। নাম লিখিবৰ কাৰণে এড আনাডা একাউণ্ট বুলি আহিব, তাত এড আনাডা একাউণ্ট বুলি ছাইডত দেখা পাইছে, তাত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে অলপ ঘূৰিব, ঘূৰাৰ পিছত আপোনালোকে আহি যাব। আপোনালোকে এনেকুৱা ধৰণে আহি যাব, তাৰপিছত ক্ৰিয়েট একাউণ্টত যাব, তাত মাই বিজনেছ বুলি আহে, কিন্তু ফৰ মাই চেল্ফত যাব। তাৰপিছত আপোনালোকে নিজৰ নামটো, হয় ফাৰ্ষ্ট নাম আৰু তাৰপিছত লাষ্ট নাম, মানে আপোনালোকৰ টাইটেল যদি আছে টাইটেলত মিলাই কৰি দিব। তাৰপিছত ডেট অফ বাৰ্থ, ডেট আপোনালোকে যোনটো ডেট হয়, যদি ফিমেল হয় ফিমেল দিব, অ'কে মেল হ'লে মেল দিব, আৰু ডেট টন টন চব সকলো ভালদৰে মিলাই দিব। মিলাই পেলাই আপোনালোকে নেক্সট যোনটো আছে নেক্সটত ক্লিক কৰিব। নেক্সটত ক্লিক কৰাৰ পিছত আপোনালোকৰ জিমেইল এটা লিখি দিব, যেনেকুৱা যিটো জিমেইল লাগে। তাৰপিছত নেক্সট কৰিব, তাৰপিছত আপোনালোকে পাছপৰ্ট এটা দিব, মজাকৈ পাছপৰ্ট দিব, যাতে বেলেগে সেই পাছপৰ্ট ইউজ কৰিব নোৱাৰে। তাৰপিছত গোটেইখিনি কৰাৰ পিছত এনেকৈ আই এম হয় আপুনি বুলি ইয়েছ ইয়েছ দি দিব। তাৰপিছত নেক্সট কৰিব, নেক্সট মৰাৰ পিছত আকৌ ছাইডত দেখাৰ পিছত নেক্সট কৰিব, আই এগ্ৰিত ক্লিক কৰিব। আই এগ্ৰিত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ জিমেইল আই ডি ক্ৰিয়েট কৰা হৈ যাব। অলপ ঘূৰিব, এনেধৰণে অলপ সময় ঘূৰিব, ঘূৰাৰ পিছত আকৌ এনেকৈ আহি যাব, গুগল ছাৰ্ভিচ বুলি আহিব, ব্ৰেক কৰি নিদিব, অলপ ৰখি দিব। ব্ৰেক কৰি দিলে নহ'ব, আপোনালোকৰ কাম নহ'ব, ব্ৰেক নকৰিব, অলপ ৰখি দিব। হোৱাৰ পিছত এনেধৰণে যেতিয়া আহি যাব, অহাৰ পিছত আপোনালোকে ইউটিউব আই ডিত যাব। ইউটিউব আই ডিত গৈ পেলাই আপোনালোকে তাত গৈ এনেধৰণে আহি যাব, তাত ইয়ৰ চেনেল বুলি আহি যাব অপশ্যন, হয় ছাইডত যোৱাৰ লগে ইয়ৰ চেনেল বুলি আহিব, তাত ক্ৰিয়েট বুলি আহিব, ক্ৰিয়েট চেনেল বুলি আহিব। তাত আপোনালোকে যদি বেলেগ নাম দিব বিচাৰিছে, মই অজয় বৰা বুলি আছে, তাত আপোনালোকে যদি চেনেলটোৰ নাম বেলেগ কিবা নাম লিখিব বিচাৰে তেনেহ'লে নাম দিব পাৰে, যিকোনো ধৰণে মেজিক অসম, অসম যেনেকুৱা আপোনালোকে চেনেলৰ নাম লিখিব বিচাৰিছে, লিখি পেলাই আপোনালোকে ক্ৰিয়েট কৰি দিলে হ'ল। ক্ৰিয়েট কৰাৰ লগে লগে আপোনাৰ ইউটিউব চেনেল খোলা হৈ যাব, ক্ৰিয়েট হৈ যাব। তাৰপিছত আপোনালোকে প্লাছ চিহ্ন তলত দেখা পাইছে, সেই প্লাছ চিহ্নত গ'লে আপোনালোকে ভিডিঅ' আপলোড দিব পাৰে। লগতে ইয়াত ডেচক্ৰিপশ্যনত আপোনালোকে ডেচক্ৰিপশ্যন দিব লাগে, কেমেৰাটো যোনটো দেখাইছে কেমেৰাত আপোনালোকে ফটো দিব পাৰে। এনেধৰণে আপোনালোকে ইয়াত প্ৰাইভেট কৰি দিব পাৰে যদি ছাবস্ক্ৰাইবাৰ হাইন কৰিব বিচাৰে। আৰু লগতে আৰু বহুত প্ৰচেছ আছে, আপোনালোকে যদি প্লে'লিষ্টখন যদি দেখাব নিবিচাৰে প্লে'লিষ্টো হেৰি কৰিব পাৰে। আপোনালোকে সকলো মই পিছত সকলো কথা ক'ম, লগতে ভেৰিফাই কেনেকৈ কৰে সেই বিষয়েও ক'ম। তো তাৰ বাবে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে মই নেক্সট ভিডিঅ' দিবলৈ সাহস পাওঁ। আৰু এটা এটা লাইক কৰিব, যাতে লাইক কৰিলে তেতিয়া মোৰ উৎসাহ বাঢ়ে এটা নতুন ভিডিঅ' দিবৰ কাৰণে। তো নেক্সট ভিডিঅ'ত আপোনালোকক ভেৰিফাই কেনেকৈ কৰে, হয় ইউটিউব চেনেল এটা খোলাৰ পিছত কেনেকৈ ভেৰিফাই কৰে সেই বিষয়ে ক'ম। আৰু বহুত টিপছ আছে আপোনালোকক কৈ যাম, তাৰ বাবে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো আজিলৈ এৰিলোঁ, বাই বাই, জয় আই অসম।